News 18 সাংবাদিক চক্র পানী পৰাখৰক হত্যাৰ চেষ্টা চলোৱা সৈয়দ আলিয়ে পূৰ্বে হত্যাকাণ্ডৰ গুছৰত খাইছিল জেলৰ ভাত হত্যাকাণ্ডৰ লগতে উত্তৰ প্ৰদেশৰ বিভিন্ন থানাত সৈয়দৰ বিৰুদ্ধে ৰুজু হৈ আছে কেবাটাও গুছৰ উত্তৰ প্ৰদেশৰ কেবাখনো থানাৰ মোষ্ট ৱান্টেড সৈয়দৰ অতীত বিচাৰি মহানগৰ আৰক্ষী আৰম্ভ কৰিছে অভিযান কিমান জঘন্য অপৰাধী সৈয়দ আলি সাংবাদিক চক্রপানি পৰাখৰক হত্যাৰ চেষ্টা চলোৱাৰ পূৰ্বে আৰু কি কি ভয়ংকৰ অপৰাধ কৰিছিল সৈয়দে অপৰাধী সৈয়দৰ অতীত বিচাৰি অভিযান আৰম্ভ আৰক্ষীৰ হয় দেখিলেই ভয় লগা এইটো উত্তৰ প্ৰদেশৰ গুণ্ডা সৈয়দ আলি উত্তৰ প্ৰদেশৰ বহুকেইখন থানাৰ মোষ্ট ৱান্টেড সৈয়দৰ নেতৃত্বতে বৃহস্পতিবাৰে সাংবাদিক চক্রপানী পৰাখৰৰ ওপৰত চলিছিল প্ৰাণঘাতী আক্ৰমণ সৈয়দ মাত্ৰ ডেৰ বছৰ পূৰ্বে আহিছিল অসমলৈ উত্তৰ প্ৰদেশত এটা হত্যাকাণ্ড সংঘটিত কৰি চাৰি মাহ জেলত থাকি অসমলৈ পলাই আহিছিল সৈয়দ অসমলৈ আহিয়েই সৈয়দে বিয়া পাতিছিল নলবাৰীৰ এগৰাকী যুৱতীক নলবাৰীৰ যুৱতীগৰাকীৰ সৈতে বিয়া হোৱাৰ পিছতে আকৌ মাতব্বৰ হৈ উঠে গুণ্ডা মাফিয়া সৈয়দ কাৰণ সৈয়দৰ নলবৰীয়া পত্নীৰ আছিল বহু ডাঙৰ ডাঙৰ মানুহৰে সম্পৰ্ক পত্নীৰ ডাঙৰ মানুহৰ লগত থকা এনে মিটিৰালিৰ বাবেই গণেশগুৰিত এখন ফলৰ ৰস বিক্ৰী কৰা দোকান আৰম্ভ কৰা সৈয়দ হঠাৎ হৈ পৰিল চহকী 25 লাখ টকা আমানত দি প্ৰত্যেক চেণ্টাৰত ল'লে ৰেষ্টুৰেণ্ট মাহে ভাড়া 35,000 টকা হঠাৎ ইমান টকা ক'ত পালে সৈয়দে সৈয়দৰ ভয়ংকৰ কলা অতীতৰ লগতে এই সমগ্ৰ তথ্য বিচাৰি আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত আৰক্ষীৰ এনে তৎপৰতাৰ বিপৰীতে সৈয়দক জামিনত মোকলাই অনাৰ আপ্ৰাণ চেষ্টা চলাইছে সৈয়দৰ ৰহস্যময়ী পত্নীয়ে সৈয়দৰ পত্নীয়ে যোগাযোগ কৰিছে গুৱাহাটীৰ এজন প্ৰতিষ্ঠিত অধিবক্তা বৃহৎ পৰিমাণৰ ধনৰ বিনিময়ত এইজন অধিবক্তায়ো কথা দিছে 4 এপ্ৰিলত সৈয়দক জামিন লাভ কৰাই দিয়াৰ তেনে ক্ষেত্ৰত স্বাভাৱিকতে প্ৰশ্ন উঠিছে পূৰ্বৰ দৰে এইবাৰো ধনৰ বলত হাৰি যাব নেকি দুধৰ্ষ সৈয়দ কেমেৰা পাৰ্চন মনোজৰ সৈতে ভাস্কৰ হাজৰিকা News18 অসম নৰ্থ ইষ্ট আৰু আনহাতে সাংবাদিক চক্ৰপানী পৰাখৰক আক্ৰমণ কৰা 4 অভিযুক্ত আৰক্ষী জিম্মালৈ প্ৰেৰণ কৰা হৈছে দুদিনৰ আৰক্ষী জিম্মালৈ প্ৰেৰণ কৰে 4 অভিযুক্তক আৰক্ষী জিম্মালৈ প্ৰেৰণ কৰা হৈছে এলবাৰিটছৰ মালিক সৈয়দ আলী আহমেদ কৰ্মচাৰী নীতিন শৰ্মা নিৰাজ আহমেদ আৰু ভৱেশ দাসক ইয়াৰ পূৰ্বে 14 দিনৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিছিল 4 অভিযুক্তক আৰক্ষীয়ে বিচৰাত আদালতে দুদিনৰ বাবে আৰক্ষী জিম্মালৈ প্ৰেৰণ কৰে 4 অভিযুক্তক